মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ষষ্ঠ শ্ৰেণীৰ অসম জাতীয় বিদ্যালয়ৰ নতুন বিজ্ঞান কিতাপখনৰ অধ্যায় নম্বৰ 14 বিদ্যুৎ পাতিৰ সম্পূৰ্ণ প্ৰস্তুতৰখিনি আমি আলোচনা কৰিম। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'সমূহ তোমালোকে প্লে'লিষ্টত গৈ চাবৰ বাবে ইয়াতে যিটো থাৰ্ড অপশ্যন আছে প্লে'লিষ্ট নামৰ, ইয়াত তোমালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া, ক্লাছ ফ'ৰ, ক্লাছ ফাইভ বা ক্লাছ ছেভেন, যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা। ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লে'লিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা। তো যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে। তোমালোকে প্ৰশ্নাৱলী উলিয়াই ল'বা। প্ৰশ্নাৱলীৰ 1 নম্বৰ প্ৰশ্ন দিছিলে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা। কেইটামান তোমালোকক প্ৰশ্ন দিছে, লগতে প্ৰশ্নকেইটাৰ তলত তোমালোকক 4টাকৈ অপশ্যন দিছে। যিটো শুদ্ধ হয় সেইটো তোমালোকক বিচাৰি উলিয়াই লিখিবলৈ কৈছে। প্ৰথম প্ৰশ্নটো দিছিলে যে তলৰ কোনবিধ আহিলাই বিদ্যুৎ যোগান ধৰিব পাৰে। 2 নম্বৰ দিছিলে বিদ্যুৎ কোষ। বিদ্যুৎ কোষ মানে হৈছে বেটাৰীক বিদ্যুৎ কোষ বুলি কোৱা হয়। তোমালোকে যে টৰ্চত বেটাৰী লগাই পাইছা বা বিভিন্ন কাৰণত তোমালোকে বেটাৰী ব্যৱহাৰ কৰা, যেনে ৱাল ঘড়ীত বা দেৱাল ঘড়ীত তোমালোকে বেটাৰী ব্যৱহাৰ কৰা, সেইটোকে কোৱা হয় বিদ্যুৎ কোষ বুলি। তাৰপিছত বাল্ব, বাল্বটো চিনিয়ে পোৱা, যিটো লাইট বুলি কোৱা হয়, লাইট যিটো জ্বলে, তামৰ তাঁৰো চিনি পোৱা হয়তো বহুতে। তাৰপিছত ইস্ত্ৰি, এইকেইটাৰ ভিতৰত কোনটোৱে বিদ্যুৎ যোগান ধৰিব পাৰে? আমাৰ কেতিয়াবা কি হয় চোৱা, যেতিয়া আমাৰ ৱাল ঘড়ীটো বা দেৱাল ঘড়ীটো বা যেতিয়া আমাৰ টৰ্চটো নজ্বলা হয়, তেতিয়া আমি কি কৰোঁ, বেটাৰীটো আমি চেঞ্জ কৰি দিওঁ, হয়নে? দোকানৰ পৰা আমি নতুন বেটাৰী এটা কিনি আনো। কিনি আনি যেতিয়া আমি টৰ্চটোত বা ৱাল ঘড়ীটোত আমি লগাই দিওঁ, তেতিয়া কি হয়, আকৌ সেই টৰ্চটো বা ঘড়ীটো চলিবলৈ ধৰে। গতিকে কোনটো বিদ্যুৎ যোগান ধৰে? বিদ্যুৎ কোষে বা বেটাৰীয়ে। ঠিক আছে, এই অপশ্যন নম্বৰ এটো হ'ব শুদ্ধ উত্তৰ। 2 নম্বৰ দিছিলে যে বৰ্ধনী এটা মুক্ত বা বন্ধ কৰিবলৈ কোনবিধ আহিলা ব্যৱহাৰ কৰা হয়। অপশ্যন এ দিছিলে বেটাৰী, অপশ্যন বি দিছিলে চুইচ, অপশ্যন চি দিছিলে বাল্ব, আৰু অপশ্যন ডি দিছিলে প্লাগ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, চুইচ। বৰ্ধনী এটা কি কৰিব পাৰোঁ আমি, বন্ধ বা মুক্ত কৰিবলৈ, মানে লাইটটো জ্বলাবলৈ বা নুমাবলৈ আমি কি ব্যৱহাৰ কৰোঁ, এটা আমি চুইচ ব্যৱহাৰ কৰোঁ। ঠিক আছে, ইয়াৰ উত্তৰটো হ'ব চুইচ। 3 নম্বৰ দিছিলে বাল্ব এটাৰ ভিতৰত উজলি পোহৰ বিলোৱা তাঁৰডাল হ'ল। অপশ্যন এ দিছিলে প্লাগ, অপশ্যন বি দিছিলে চুইচ, অপশ্যন চি দিছিলে ফিলামেণ্ট, আৰু অপশ্যন ডি দিছিলে ওপৰৰ এটাও নহয়। তোমালোকে বাল্ব দেখা পাইছা, বাল্বৰ ভিতৰত তোমালোকে মন কৰিবা, বা লাইনৰ কাম কৰা মানুহ এজনক সুধিলে তোমালোকক দেখুৱাই দিব যে ফিলামেণ্ট কোনডাল, বা তোমালোকে কিতাপখনৰ 133 নম্বৰ পৃষ্ঠাটো উলিয়াই লোৱা, তাত তোমালোকৰ চিত্ৰ নম্বৰ 6 নম্বৰ চিত্ৰটো তোমালোকে চোৱা, ফিলামেণ্ট বুলি তোমালোকৰ লিখা আছে। সেই ফিলামেণ্টডাল ক'ত থাকে? বাল্ব এটাৰ ভিতৰত থাকে, আৰু সেইডালেই পোহৰ বিলায়। গতিকে অপশ্যন নম্বৰ চিটো হ'ব শুদ্ধ উত্তৰ, ফিলামেণ্ট। বাল্ব এটাৰ ভিতৰত উজলি উঠি পোহৰ বিলোৱা তাঁৰডাল হৈছে ফিলামেণ্ট। নেক্সট 4 নম্বৰ প্ৰশ্ন চোৱা, তলৰ কোনবিধ পদাৰ্থ বিদ্যুতৰ পৰিবাহী নহয়? তলত আমাক দিছিলে, অপশ্যন দিছিলে এ তাম, অপশ্যন বি দিছিলে ৰূপ, অপশ্যন চি দিছিলে গ্ৰেফাইট, আৰু অপশ্যন ডি দিছিলে প্লাষ্টিক। এতিয়া বিদ্যুতৰ পৰিবাহী হয় নে নহয়, বা বিদ্যুতৰ পৰিবাহী কোনটো হয় আমি কেনেদৰে গম পাম? যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত নহয় তেনে পদাৰ্থক বিদ্যুতৰ অপৰিবাহী পদাৰ্থ বোলে। মানে যিবিলাক পদাৰ্থৰ মাজেৰে বিদ্যুৎ বা ইলেক্ট্ৰিচিটি পাৰ হৈ যাব নোৱাৰে, তেনেবোৰ পদাৰ্থক বিদ্যুতৰ অপৰিবাহী পদাৰ্থ বোলে। পৰিবাহী নহয় মানে অপৰিবাহী পদাৰ্থ। ঠিক আছে, ইয়াৰ ভিতৰত শুদ্ধটো হ'ব প্লাষ্টিক, অপশ্যন নম্বৰ ডি। প্লাষ্টিক বিদ্যুতৰ পৰিবাহী নহয়, প্লাষ্টিকৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব নোৱাৰে। সেইকাৰণে আমি কি কৰোঁ, তাঁৰ দুডাল জ্বলাবলৈ আমি কি কৰোঁ, প্লাষ্টিক ব্যৱহাৰ কৰিব পাৰোঁ। আৰু বাকী যিকেইটা আছে, তাম, ৰূপ আৰু গ্ৰেফাইট, এইবিলাকৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হয়, কাৰণ এইবিলাক হৈছে বিদ্যুতৰ পৰিবাহী। অপশ্যন চৰি 5 নম্বৰ দিছিলে, তলৰ কোনটো ক্ষেত্ৰত বৰ্ধনীৰ মাজেৰে বিদ্যুৎ প্ৰবাহ চালিত হ'ব? এতিয়া তোমালোকক মই ইয়াতে ছবিকেইখন আঁকি দিব নোৱাৰোঁ, তোমালোকে কিতাপখনৰ 5 নম্বৰ চিত্ৰটো চোৱা। চিত্ৰকেইখন চাই তোমালোকক কি কৈছে, কোনটো ক্ষেত্ৰত বৰ্তনীৰ মাজেৰে বিদ্যুৎ প্ৰবাহ চালিত হ'ব? ইয়াৰ ভিতৰত শুদ্ধ কোনটো হ'ব, অপশ্যন নম্বৰ চিটো হ'ব শুদ্ধ।
দুই নম্বৰত দিছিলে চমু উত্তৰ দিয়া। প্ৰথমটো দিছিলে যে বিদ্যুৎ প্ৰবাহ কোনটো মেৰুৰ পৰা কোনটো মেৰুলৈ প্ৰবাহিত হয়। আমি কিতাপখনৰ 137 নম্বৰ পৃষ্ঠাতে পাইছিলোঁ যে বিদ্যুৎ প্ৰবাহ কি হয়, ধনাত্মক মেৰুৰ পৰা ঋণাত্মক মেৰুলৈ প্ৰবাহিত হয়। ধনাত্মক মেৰুৰ পৰা ঋণাত্মক মেৰুলৈ প্ৰবাহিত হয়। দুই নম্বৰত দিছিলে এটা বন্ধ বৰ্তনীৰ চিত্ৰ আঁকা। এটা বন্ধ বৰ্তনীৰ চিত্ৰ আঁকিবলৈ দিছে। এতিয়া কিতাপখনৰ 137 নম্বৰ পৃষ্ঠাটো উলিয়াই লোৱা। কিতাপ তোমালোকে উলিয়াই লৈ তাত দুখন দুটা ছবি দেখা পাবা। 14-12 নম্বৰ যিটো চিত্ৰ আছে তাত দুটা চিত্ৰ দেখা পাবা। এটাত লাইটটো বা বাল্বটো জ্বলি আছে আৰু তলৰ চিত্ৰটোত বাল্বটো জ্বলা নাই। এই বন্ধ বৰ্তনীৰ চিত্ৰ হ'ব ওপৰৰটো। তোমালোকে প্ৰথম যিখন ছবি আছে সেইখন তোমালোকে আঁকিব লাগিব। তিনি নম্বৰ দিছিলে টৰ্চ লাইট এটাত কি ধৰণৰ ছুইচ ব্যৱহাৰ কৰা হয়। আমি কিতাপখনৰ 137 নম্বৰ পৃষ্ঠাতে পাইছিলোঁ যে টৰ্চ লাইট এটাত পিছলাই নিব পৰা ছুইচ ব্যৱহাৰ কৰা হয়। যেনে টৰ্চটো কি কৰোঁ আমি, এনেকুৱা এটা পিছলাই নিব পৰা ছুইচ থাকে। সেই ছুইচটোৰ সহায়ত কি হয়, ছুইচটো আগুৱাই দিলে কি হয়, লাইটটো জ্বলে, আৰু ছুইচটো পিছুৱাই দিলে লাইটটো বন্ধ হৈ যায়। আৰু কিছুমানত এইটো ওলোটা ধৰণেও থাকে। কিছুমানত কি হয়, পিছলাই নিব পৰা যিটো ছুইচ আছে সেইটো যদি আগুৱাই দিওঁ বৰ্তনীটো বন্ধ হৈ যায় আৰু বাল্বটো কি হয় জ্বলি উঠে। ছুইচটো পিছুৱাই দিলে আকৌ যোনটো বৰ্তনী আছিলে সেইটো খোল খাই যায়। যেতিয়া আমি ছুইচটো পিছুৱাই দিওঁ সেইটো খোল খাই যায় আৰু বাল্বটো নুমাই যায় বা নজ্বলে। 4 নম্বৰত দিছিলে বৈদ্যুতিক বৰ্তনী কি। আমি 133 নম্বৰ পৃষ্ঠাত পাইছিলোঁ যে বিদ্যুৎ প্ৰবাহিত হ'ব পৰা পথেই হৈছে বৈদ্যুতিক বৰ্তনী। পাঁচ নম্বৰত দিছিলে বন্ধ বৰ্তনী কাক বোলে। এনেদৰে লিখিবা যে বৰ্তনী এটা সংযোগ কৰিলে যেতিয়া বাল্বটো জ্বলি উঠে তেতিয়া তাক বন্ধ বৰ্তনী বুলি কোৱা হয়। 6 নম্বৰত দিছিলে বৰ্তনী এটাত বিদ্যুৎ কোষৰ কাম কি। বিদ্যুৎ কোষ মানে হৈছে মই আগতে ক'লোঁ বেটাৰী। বৰ্তনী এটাত বিদ্যুৎ কোষ বা বেটাৰীটোৰ কি কাম, পৰীক্ষাত তোমালোকক বিদ্যুৎ কোষনে দি বেটাৰী বুলিও দিব পাৰে। তো বিদ্যুৎ কোষ বা বেটাৰী একেই হয়, তোমালোকে মনত ৰাখিবা। গতিকে বৰ্তনী এটাত বিদ্যুৎ কোষে কি কৰে বা বেটাৰীয়ে কি কৰে, বিদ্যুৎ যোগান ধৰে। কেনেদৰে বিদ্যুৎ যোগান ধৰিব পাৰে, কাৰণ বিদ্যুৎ কোষ এটাৰ বা বেটাৰী এটাৰ ভিতৰত কিছুমান পদাৰ্থ থাকে। সেই পদাৰ্থবোৰৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি বিদ্যুৎ উৎপন্ন হয় আৰু তেতিয়াই বিদ্যুৎ কোষটোৱে বিদ্যুৎ যোগান ধৰিবলৈ পাৰে। 7 নম্বৰত দিছিলে বৰ্তনী এটাত ছুইচৰ কাম কি। বৰ্তনী এটাত আমি ছুইচ, তোমালোকৰ ঘৰত যে ছুইচবিলাক আছে আমি লাইটটো দিবৰ কাৰণে বা অফ কৰিবৰ কাৰণে ছুইচটো ব্যৱহাৰ কৰোঁ। সেই ছুইচটোৰ কাম কি, বৰ্তনীটোত বিদ্যুৎ প্ৰবাহ চালিত কৰা বা বন্ধ কৰা হৈছে ছুইচটোৰ কাম। আৰু তাৰপিছত প্ৰশ্ন দিছিলে 8 নম্বৰ, বিদ্যুৎ ব্যৱহাৰ কৰা দুবিধ আহিলাৰ নাম লিখা। ক'ত ক'ত বিদ্যুৎ ব্যৱহাৰ কৰা হয়, বিভিন্ন আহিলাৰ আছে নাম, তোমালোকে নিজে চেষ্টা কৰিবা। যদিহে নোৱাৰা এই দুটাও লিখিব পাৰা, ৰেফ্ৰিজাৰেটৰ আৰু ফেন। ৰেফ্ৰিজাৰেটৰ মানে হৈছে ফ্ৰিজ। ফ্ৰিজত কি কৰোঁ আমি, বিদ্যুৎ ব্যৱহাৰ কৰোঁ। বিদ্যুৎ যদি নাথাকে ফ্ৰিজ নচলে। বা ফেনখন কি হয়, বিদ্যুৎ তোমালোকক লাগে বা ফেনখন চলিবৰ কাৰণে। তাৰপিছত দিছিলে দেৱাল ঘড়ী এটাই বিদ্যুৎ ক'ৰ পৰা পায়। দেৱাল ঘড়ী মানে হৈছে ৱাল ঘড়ী বুলিও কয় কিছুমানে। গতিকে দেৱাল বা ৱাল একেই কথা। দেৱাল ঘড়ী এটাই বিদ্যুৎ ক'ৰ পৰা পায়, যে দেৱাল ঘড়ী এটাই বিদ্যুৎ কোষ বা বেটাৰীৰ পৰা পায়। দেৱাল ঘড়ীটোত আমি কি কৰোঁ, যেতিয়া দেৱাল ঘড়ীটো নচলে তেতিয়া আমি কি কৰোঁ, দোকানৰ পৰা এটা নতুন বেটাৰী বা বিদ্যুৎ কোষ আমি কিনি আনো। কিনি আনি যেতিয়া আমি দেৱাল ঘড়ীটোত লগাই দিওঁ তেতিয়া কি হয়, দেৱাল ঘড়ীটো আকৌ চলিবলৈ ধৰে। গতিকে বিদ্যুৎ ক'ৰ পৰা পায়, সেই যিটো আমি বেটাৰী ব্যৱহাৰ কৰিলোঁ সেই বেটাৰীটোৰ পৰাই পায়। তাৰপিছত দিছিলে বিদ্যুৎ কোষ এটাৰ মেৰু দুটাৰ নাম কি। এনেদৰে লিখিবা যে বিদ্যুৎ কোষ এটাৰ যোগ চিন থকা মূৰটোক ধনাত্মক মেৰু বোলে আৰু বিয়োগ চিন থকা মূৰটোক ঋণাত্মক মেৰু বোলে। তোমালোকে বৈদ্যুতিক কোষ বা বেটাৰী এটা তোমালোকে যেতিয়াই কিনি আনা বা তোমালোকৰ ঘৰত যদি বেটাৰী আছে, টৰ্চৰ বেটাৰী হওক বা ৱাল ঘড়ীৰ বেটাৰীটো হওক, তোমালোকে উলিয়াই চাব পাৰা। চালে তোমালোকে এটা ছাইডত যোগ চিনটো দেখা পাবা, এটা ছাইডত বিয়োগ চিনটো দেখা পাবা। যিটো ছাইডত তোমালোকে যোগ চিনটো দেখা পোৱা সেই মূৰটোক তোমাৰ ধনাত্মক মেৰু বুলি কোৱা হয়, আৰু যিটো চিনত যিটো ফালে তোমালোকক বিয়োগ চিনটো দেখা পোৱা সেই চিনটো, সেই মূৰটোক ঋণাত্মক মেৰু বুলি কোৱা হয়।
11 নম্বৰ দিছিলে বিদ্যুৎ কুহেতাত বিদ্যুৎ কেনেদৰে উৎপন্ন হয়, বিদ্যুৎ কুহেতাত কেনেদৰে বিদ্যুৎ উৎপন্ন হয়, এনেদৰে লিখিবা যে বিদ্যুৎ কুহেতাৰ ভিতৰত কিছুমান পদাৰ্থ থাকে, বিদ্যুৎ কুহেতাৰ ভিতৰত কিছুমান পদাৰ্থ থাকে। যদিহে তোমালোকে বেটাৰীটো তোমালোকে ভাঙি চোৱা, তোমালোকে তাত কিছুমান পদাৰ্থ দেখিবলৈ পাবা। সেই পদাৰ্থবোৰৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি বিদ্যুৎ উৎপন্ন হয়। কিন্তু তোমালোকে যদিহে চাবলৈ বিচৰা, চাই তোমালোকে হাত ভালদৰে হাত মন ধুই ল'বা, নহ'লে বিপদ হ'ব পাৰে বা সেইবিলাক খোৱা গ'লে আমাৰ অপকাৰ হ'ব পাৰে। তাৰপিছত দিছিলে বহুদিন ব্যৱহাৰ কৰাৰ পিছত বিদ্যুৎ কুশেতাই বিদ্যুৎ যোগান ধৰিব নোৱাৰা হয়। যেতিয়া আমি টৰ্চটোত এটা লাইট বেটাৰী এটা ব্যৱহাৰ কৰোঁ বা বিদ্যুৎ কুশেতা ব্যৱহাৰ কৰোঁ, কেইদিনমান টৰ্চটো আমি ব্যৱহাৰ কৰাৰ পিছত কি হয়, সেইটো নচলা হয়, মানে বেটাৰীটোৱে কাম নকৰে বুলি কোৱা হয়। কিহৰ কাৰণে কাম নকৰে প্ৰশ্নটোত তোমালোকক সুধিছে। এনেদৰে লিখিবা যে বিদ্যুৎ কুহেতাৰ ভিতৰত কিছুমান পদাৰ্থ থাকে, এই পদাৰ্থবোৰৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি বিদ্যুৎ উৎপন্ন হয়। বহুদিন ব্যৱহাৰ কৰাৰ পিছত কোষটোৰ ভিতৰত ৰাসায়নিক বিক্ৰিয়া ঘটা বন্ধ হৈ যায়, তেতিয়া কোষটোৱে বিদ্যুৎ যোগান ধৰিব নোৱাৰা হয়। যেতিয়া আমি বহুদিন সেই টৰ্চটো ব্যৱহাৰ কৰোঁ, ব্যৱহাৰ কৰিলে কি হয়, কোষটোৰ ভিতৰত ৰাসায়নিক বিক্ৰিয়া ঘটা প্ৰক্ৰিয়াটো বন্ধ হৈ যায়। যেতিয়া এই ৰাসায়নিক বিক্ৰিয়া ঘটা বন্ধ হয়, তেতিয়া কোষটোৱে বিদ্যুৎ যোগান ধৰিব নোৱাৰা হয়, আৰু বিদ্যুৎ যোগান ধৰিব নোৱাৰাৰ ফলতেই এই টৰ্চটো বা ৱাল ঘড়ীটো আমাৰ নচলে। তাৰপিছত দিছিলে বাল্ব এটাই কিদৰে পোহৰ বিলায়, 133 নম্বৰ পৃষ্ঠাত পাইছিলোঁ যে বাল্ব এটাৰ ধাতুৰ ঘৰটোৰ সৈতে, ধাতুৰ ঘৰ নহয় এইটো ঘেৰ হ'ব লাগিছিল, ঘট একাৰ ঘেৰটোৰ সৈতে, ঘৰ নহয়, তোমালোকে কিতাপখনত চালে পাবা, ছেকেণ্ড পেৰাগ্ৰাফটো চাবা, 133 নম্বৰ পৃষ্ঠাৰ ছেকেণ্ড পেৰাগ্ৰাফ, যে বাল্ব এটাৰ ধাতুৰ ঘেৰটোৰ সৈতে বিদ্যুৎ কোষৰ ধনাত্মক বা ঋণাত্মক যিকোনো এটা মূৰ আমি সংযোগ কৰি ল'ব লাগিব, আৰু কোষটোৰ আনটো মূৰ বাল্বটোত থকা ধাতুৰ ডুবিটোৰ লগত সংযোগ কৰি ল'ব লাগিব। সংযোগ কৰাৰ পিছত বাল্বটোৰ ভিতৰত থকা ফিলামেণ্টডালৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'ব। ফিলামেণ্ট কোনডাল তোমালোকে সেই কিতাপখনৰ উত্তৰৰ কাষতে চিত্ৰ এখন দিয়া আছে, 133 নম্বৰ পৃষ্ঠাত, সেই ফিলামেণ্টডাল তোমালোকে কোনডাল হয় চাই ল'বলৈ পাৰিবা, বা ধাতুৰ ঘেৰ কোনডালক কয়, ধাতুৰ টুপি কোনটোক কয়, সেইখিনিও দিয়া আছে ছবিখনত, তোমালোকে চাই ল'বা। বিদ্যুৎ প্ৰবাহিত হোৱাৰ ফলত ফিলামেণ্টডাল কি হয়, তপত হৈ উঠে, আৰু তেতিয়াই বাল্বটো উজ্জ্বল হৈ পোহৰ বিলায়। তাৰপিছত দিছিলে এটা বাল্ব, এটা বিদ্যুৎ কোষ আৰু এটা চুইচ থকা এটা বৈদ্যুতিক বৰ্তনীৰ চিত্ৰ আঁকা। তোমালোকক কি কৈছে মন কৰা, এটা বাল্ব, এটা বাল্ব এটা থাকিব লাগিব, তাৰপিছত এটা বিদ্যুৎ কোষ বা বেটাৰী থাকিব লাগিব, আৰু এটা চুইচ, ঘৰত যে আমি ব্যৱহাৰ কৰোঁ চুইচ, এই চুইচ থকা এটা বৈদ্যুতিক বৰ্তনীৰ তোমালোকে চিত্ৰ আঁকিবলৈ কৈছে, মানে তাৰে কেনেদৰে সংযোগ কৰা থাকে এইটো আমাক চিত্ৰটো আঁকিবলৈ কৈছে। তোমালোকে 136 নম্বৰ পৃষ্ঠা উলিয়াই ল'বা, তাত 14 নম্বৰ যিটো চিত্ৰ আছে সেই চিত্ৰটো তোমালোকে আঁকিব লাগিব, ঠিক আছে। তাৰপিছত চোৱা বিদ্যুৎ প্ৰবাহৰ দিশ কি, বিদ্যুৎ প্ৰবাহৰ দিশ ধনাত্মক মেৰুৰ পৰা কোনটো মেৰুলৈ ধৰা হয়, ঋণাত্মক মেৰুলৈ, বিদ্যুৎ প্ৰবাহৰ দিশ হৈছে ধনাত্মক মেৰুৰ পৰা ঋণাত্মক মেৰুলৈ। তাৰপিছত দিছিলে এটা বন্ধ বৰ্তনী আৰু এটা খোলা বৰ্তনীৰ চিত্ৰ আঁকা, এটা কি কৈছে বন্ধ বৰ্তনী আৰু এটা খোলা বৰ্তনীৰ চিত্ৰ আঁকিবলৈ দিছে। এতিয়া তোমালোকে কিতাপখনৰ 133 নম্বৰ পৃষ্ঠাখন উলিয়াই পৃষ্ঠাটো উলিয়াই লোৱা, তাত লিখা আছে যিটো ছেকেণ্ড ছবি আছে, দ্বিতীয় ছবিটো 133 নম্বৰ পৃষ্ঠাৰ, তাত দিয়া আছে যে বৈদ্যুতিক বৰ্তনী কাষত বন্ধ বুলি লিখা আছে, সেই চিত্ৰটো তোমালোকে আঁকিব লাগিব। আৰু তাৰপিছত এটা পেজ তোমালোকে চেঞ্জ কৰি লোৱা, 136 নম্বৰ পৃষ্ঠাটো উলিয়াই লোৱা, তাত খোলা বৰ্তনী বুলি লিখা আছে, খোলা বৰ্তনীত কি হৈছে তাঁৰডাল সংযোগ হৈ থকা নাই, গতিকে সেই দুটা ছবি তোমালোকে আঁকিব লাগিব। তাৰপিছত দিছিলে বিদ্যুতৰ পৰিবাহী আৰু অপৰিবাহী পদাৰ্থ কাক বোলে, প্ৰত্যেকৰে দুটাকৈ উদাহৰণ দিয়া, বিদ্যুতৰ পৰিবাহী পদাৰ্থ কাক বোলে আৰু বিদ্যুতৰ অপৰিবাহী পদাৰ্থ কাক বোলে সুধিছে, লগতে তোমালোকক প্ৰতিযোৰে বিদ্যুতৰ পৰিবাহীৰ দুটা উদাহৰণ আৰু অপৰিবাহীৰ দুটা উদাহৰণ দিবলৈ কৈছে। এনেদৰে লিখিবা যে যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হয় তেনে পদাৰ্থক বিদ্যুতৰ পৰিবাহী পদাৰ্থ বোলে, মানে যিবিলাক পদাৰ্থৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'ব পাৰে, মানে বিদ্যুৎ পাৰ হৈ যাব পাৰে, তেনেবোৰ পদাৰ্থক বিদ্যুতৰ পৰিবাহী পদাৰ্থ বোলে, যেনে চিলভাৰ, লৌহ এইবিলাকৰ মাজেৰে কি হয় বিদ্যুৎ পৰিবাহী হ'ব পাৰে। আৰু বিদ্যুতৰ অপৰিবাহী পদাৰ্থ কাক বোলে,
যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত নহয় তেনে পদাৰ্থক বিদ্যুতৰ অপৰিবাহী পদাৰ্থ বোলে। যেনে কাঠ, বাঁহ, তোমালোকে বাঁহটো ডাইৰেক্ট লিখিলে ভুল হ'ব, গেছা বাঁহত বিদ্যুৎ প্ৰবাহিত হ'ব পাৰে, তোমালোকে শুকান বাঁহ লিখিব লাগিব, শুকান বাঁহত ইয়াৰ বিদ্যুৎ প্ৰবাহিত হ'ব নোৱাৰে। তাৰপিছত কাগজ লিখিব পাৰা, কাগজৰ মাজেৰে নহয়, প্লাষ্টিকৰ মাজেৰে নহয়। তোমালোকে 135 নম্বৰ পৃষ্ঠাটো উলিয়াই তাত চাই ল'বা বিদ্যুতৰ পৰিবাহী আৰু অপৰিবাহী পদাৰ্থ বোলে দিয়া আছে। তাৰপিছত দিছিলে চোৱা, আমি বৈদ্যুতিক আঘাতৰ পৰা কিদৰে ৰক্ষা পাব পাৰোঁ, কিদৰে ৰক্ষা পাৰোঁ। আমাৰ শৰীৰটো বিদ্যুতৰ পৰিবাহী, মানে কি হয়, আমাৰ শৰীৰৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব পাৰে। আমাৰ শৰীৰৰ মাজেৰে বিদ্যুৎ পাৰ হৈ গ'লে কি হয়, আমি আঘাত পাওঁ। যেনে লাইনত কি হয়, যেতিয়া আমি তাঁৰডাল কেতিয়াবা যদি কিবা কাৰণত চুই দিয়া যায়, কি হয়, আমাক শ্বৰ্ট কৰে, মানে কি হয়, আমাৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে। সেইকাৰণে কি কৰে, আমাৰ লাইনৰ বৰ্ডৰ ওচৰত বা লাইনৰ কামবিলাক আমাক কৰিবলৈ মানা কৰে, কিহৰ কাৰণে, কাৰণ আমাৰ শৰীৰৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব পাৰে। চুইচ, সচৰাচৰ ব্যৱহাৰ কৰা বৈদ্যুতিক তাঁৰ আদিত প্লাষ্টিক বা ৰবৰৰ দৰে অপৰিবাহী পদাৰ্থৰ আৱৰণ এটা থাকে। চুইচ যিবিলাক আছে, ঘৰৰ যিবিলাক চুইচ আছে, বা আমি যিবিলাক বৈদ্যুতিক তাঁৰ ব্যৱহাৰ কৰোঁ, সেই তাঁৰবিলাকত প্লাষ্টিক বা ৰবৰৰ দৰে অপৰিবাহী পদাৰ্থৰ এটা আৱৰণ থাকে। সেয়ে এইবোৰ বস্তু চলেও আমাৰ গালৈ বিদ্যুৎ প্ৰবাহিত নহয়। সেইকাৰণে লাইন পাৰ হৈ যোৱা তাঁৰডাল যদিহে আমি চুই দিওঁ, তেতিয়া আমাৰ গালৈ বিদ্যুৎ প্ৰবাহিত নহয়, কাৰণ সেই তাঁৰডালৰ ওপৰত, মানে ঘৰৰ যিবিলাক আমি তাঁৰ ব্যৱহাৰ কৰোঁ সেই তাঁৰবিলাকৰ কথা কৈছোঁ, সেই তাঁৰবিলাকৰ ওপৰত কি থাকে, প্লাষ্টিক বা ৰবৰৰ দৰে কিছুমান অপৰিবাহী পদাৰ্থ থাকে। অপৰিবাহী পদাৰ্থ থকাৰ ফলত কি হয়, তাৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব নোৱাৰে। সেইকাৰণে সেইবোৰ বস্তু চলে আমাৰ গালৈ বিদ্যুৎ প্ৰবাহিত নহয়, ফলত আমি বৈদ্যুতিক আঘাত পোৱাৰ পৰা ৰক্ষা পৰোঁ। তাৰপিছত দিছিলে এটা টৰ্চৰ চিত্ৰ আঁকিবলৈ দিছে। টৰ্চৰ চিত্ৰটো তোমালোকে 137 নম্বৰ পৃষ্ঠাতে পাবা, দ্বিতীয় ছবিখন আঁকিবা তোমালোক, কাৰণ দুটা ছবি দিয়া আছে, 14-12 নম্বৰ যিটো চিত্ৰ আছে তাৰ দ্বিতীয় যিটো চিত্ৰ আছে সেইটো তোমালোকে আঁকিব লাগিব, এটা টৰ্চৰ চিত্ৰ অঁকা প্ৰশ্নটোত। তাৰপিছত দিছিলে টৰ্চৰ বাল্ব এটা কিদৰেদৰে জ্বলি উঠে, প্ৰয়োজনীয় চিত্ৰ আঁকিবা। টৰ্চৰ যে বাল্ব থাকে, টৰ্চৰ ভিতৰতো এটা সৰু বাল্ব থাকে, সেই বাল্বটো কেনেদৰে জ্বলি উঠে সুধিছে, লগতে তোমালোকক এটা চিত্ৰ আঁকিবলৈ কৈছে। এনেদৰে লিখিবা যে টৰ্চ হৈছে আমি প্ৰায়েই ব্যৱহাৰ কৰা এবিধ বৈদ্যুতিক আহিলা। ইয়াৰ চুঙা আকৃতিৰ যতন এটাৰ ভিতৰত বিদ্যুৎ কোষ সুমুৱাই থোৱা হয়, মানে টৰ্চৰ ভিতৰত কি থাকে, বেটাৰী সুমুওৱা থাকে। সন্মুখৰ ফালে বাল্বটো লগাই দিয়া হয়, টৰ্চ লাইট এটাত পিছলাই নিব পৰা চুইচ ব্যৱহাৰ কৰা হয়। পিছলাই নিব পৰা চুইচ মানে যিটো আমি অন বা অফ কৰিবলৈ যিটো টৰ্চ লাইটত চুইচ ব্যৱহাৰ কৰোঁ সেইটোৰ কথা কৈছে। পিছলাই নিব পৰা চুইচটো আগুৱাই দিলে বৰ্তনীটো বন্ধ হয় আৰু বাল্বটো জ্বলি উঠে। এতিয়া চিত্ৰটো ক'ত আঁকিবা, কিতাপখনৰ 137 নম্বৰ পৃষ্ঠাতে দিয়া আছে, প্ৰথম ছবিখন তোমালোকে আঁকিবা। তাত দুখন ছবি দিয়া আছে, তাত তোমালোকে দ্বিতীয় ছবিখন আঁকিবা এই প্ৰশ্নটো। আৰু ওপৰৰ যিটো প্ৰশ্ন আছিলে 20 নম্বৰ প্ৰশ্নটো, সেই 20 নম্বৰ প্ৰশ্নটোত তোমালোকে প্ৰথম ছবিটো আঁকিবা, 137 নম্বৰ পৃষ্ঠাৰ প্ৰথম ছবি। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। যদি এই ভিডিঅ'টো চাই ভাল পাইছা লাইক কৰিবা, আৰু এইখিনি তোমালোকে যদি কপি কৰি ল'বলৈ বিচৰা, ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে আমাৰ, তাত তোমালোকে ক্লিক কৰি উত্তৰখিনি তোমালোকে কপি কৰি ল'বলৈ পাৰিবা। আৰু আগৰ ভিডিঅ'বিলাক চাবা, ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে। উত্তৰসমূহ তোমালোকে আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপতো পাবা, ডেছক্ৰিপশ্যনত থকা লিংকবিলাক ক্লিক কৰি তোমালোকে ফ'ল' কৰি লওক।